এইখন চকী বসুৱা বাজেট, এইখন দুটা ৰাজনৈতিক দলৰ বাজেট, এইখন বাজেট প্ৰধানমন্ত্ৰী চৰকাৰ বসুৱা যোজনা। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মঙলবাৰে লোকসভাত দাখিল কৰে 2024-25 বৰ্ষৰ বাজেট। একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী হিচাপে নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰি এক অভিলেখৰো গৰাকী হয়। নৰেন্দ্ৰ মোদীৰ নেতৃত্বত NDA চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেটক চকী বসুৱাৰ বাজেট আখ্যা দিছে বিৰোধীয়ে, কিয়নো বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশলৈ দিয়া হৈছে অধিক পুঁজি আৰু প্ৰকল্প। NDAৰ অংশীদাৰী দল বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ জনতা দল ইউনাইটেড আৰু অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশমক সন্তুষ্ট কৰিবৰ বাবে বাজেটত দিয়া হৈছে অধিক পুঁজি আৰু প্ৰকল্প। তাৰ পাছতেই এই সন্দৰ্ভত ভৰপ বিৰোধী। লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধীয়ে সামাজিক মাধ্যমত বাজেটখনক চকী বসুৱা বাজেট আখ্যা দি এটা পোষ্ট দিয়ে। পোষ্টটোত কংগ্ৰেছ নেতাগৰাকীয়ে লগতে লিখিছে, মিত্ৰসকলক সন্তুষ্ট কৰক, আন ৰাজ্যৰ তুলনাত তেওঁলোকক অধিক প্ৰতিশ্ৰুতি দিয়ক, ক্ৰনিক সন্তুষ্ট কৰক, সাধাৰণ ভাৰতীয়ৰ বাবে কোনো সকাহ নাই, কপি এণ্ড পেষ্ট কৰক কংগ্ৰেছৰ ইস্তাহাৰ আৰু পূৰ্বৰ বাজেট। একেদৰে লোকসভাৰ বিৰোধী উপদলপতি গৌৰৱ গগৈয়েও বাজেটখনক চকী বসুৱা বাজেট আখ্যা দিছে। বাজেটখনক নিৰাশাজনক আখ্যা দি যোৰহাটৰ কংগ্ৰেছ সাংসদগৰাকীৰ অভিযোগ, এইখন দুটা বিশেষ ৰাজনৈতিক দলৰ বাজেট। वित्त मंत्री का ये बजट बहुत ही निराशजनक था, क्योंकि ये पूरा बजट सरकार की कमजोरी और अस्थिरता का उदाहरण था। पूरा बजट मानो दो प्रदेशों को और दो विशेष राजनीतिक दल को तवज्जो दे रहा था, क्योंकि सरकार को कहीं ना कहीं अपनी कुर्सी बचानी है। तो सिर्फ कुर्सी बचाने के लिए ये पूरा बजट का सत्र बुलाया गया है। यहाँ पे मध्यम वर्ग, किसानों और बेरोजगार को ना कुछ मिला है। हाँ, वे उद्योगपति जो सरकार को भाजपा को चंदा देते हैं, उनको नए नए तरीके मिले हैं कि कैसे वो अपना मुनाफा बढ़ा सके। तो पूरी तरीके से ये बजट व्यर्थ, कुर्सी बचाओ और उद्योगपति को और धनी करो का बजट ये हमें देखने को मिला। राहुल गांधी और गौरव गोगोई डरे बजट खनक चकी बसुआ बजट आख्या तृणमूल कांग्रेस सांसद कल्याण बेनार्जी। पश्चिम बंग शेरामपुर समष्टिर सांसद गराकिए প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নাম উল্লেখ নকৰাকৈ কয়, তেওঁক চকী বচাবলৈ যিকেইটা দলক লাগে তেওঁলোকৰ বাজেট, নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুক লগত ৰখাৰ বাজেট, এইখন দেশৰ বাজেট নহয়। আরে এইটো কুৰ্চী বাজাও বাজেট হে, উনকো কুৰ্চী বাচানে কে লিয়ে জো জো পাৰ্টি উনকো লিয়ে কুৰ্চী বাচাতে হে উনকো লিয়ে বাজেট হে। এনডিএ ৱালা জো হে উসকা সাথ এই নীতিশ কুমাৰ আর অন্ধ্রপ্রদেশ কা उनको उनको सेव करने के लिए, उनको पास में रखने के लिए इसका बजट है। ये इंडिया का बजट नहीं है, देश के लिए बजट नहीं है। उन्होंने बंगाल का तो कुछ ही नहीं दिया है। बंगाली को वो लोग देखने नहीं सकता है, बंगाल को वो लोग देखने नहीं सकता है। दे कांट टॉलरेट बंगालीज, दे कांट टॉलरेट बंगाल पीपल, वो साफ हो जाएगा। अभी समाजवादी पार्टी मुरब्बी अखिलेश सिंह यादवे बजट खनक लो प्रकाश करिसे प्रतिक्रिया। उत्तर प्रदेश कनौज लोकसभा समष्टिर सांसद गराकीर प्रतिक्रिया, চৰকাৰ বচাব বিচাৰিছে যেতিয়া ভাল কথা, বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশক বিশেষ পেকেজ দিছে, কিন্তু উত্তৰ প্ৰদেশে প্ৰধানমন্ত্ৰী দিছে। উত্তৰ প্ৰদেশৰ কৃষকৰ বাবে কিবা ডাঙৰ পেকেজ আছেনে? নিৱেশ কি হালত কিয় ৰহি হ'ব আৰু যো বাতে আঁকড়ো কে হিচাপ সে বড়ি বড়ি কহি জাতি হে, যো ইনকে প্ৰজেক্ট চল ৰহে হোংগে, ৱো প্ৰজেক্ট কোই সময় পৰ পূৰা নহি হুৱা হে ইনকা। আব মান লিজিয়ে সরকার বচানী হে তো আচ্ছী বাত হে कि बिहार को, आंध्र प्रदेश को कुछ विशेष पैकेज या विशेष योजनाओं से जोड़ा गया है, लेकिन उत्तर प्रदेश जैसा प्रदेश जो प्रधानमंत्री देता है, क्या वहां के किसान के लिए कुछ बड़े फैसले हैं? इपिने शिवसेनार उद्धव ठाकरे गुटर सांसद प्रियंका चतुर्वेदीये बजेट खनक प्रधानमंत्री सरकार बसुआ योजना आख्या दिछे। राज्यसभार सांसदगराकीर मते अहा 5 বছৰলৈ যাতে চৰকাৰখন সুৰক্ষিত হৈ থাকিব পাৰে তাৰ বাবে মিত্ৰদলক সুখী কৰিছে। অন্ধ্ৰপ্ৰদেশ আৰু বিহাৰক বাজেটত অধিক গুৰুত্ব দিয়াৰ অভিযোগ সাংসদগৰাকীৰ। আই থিংক দিছ বাজেট শুড বি কল্ড প্ৰধানমন্ত্ৰী চৰকাৰ বচাও যোজনা, বিকজ দে হেভ ৰিয়েলাইজ দেট দিছ গভৰ্ণমেণ্ট ইফ ইট হেজ টু বি সেভ ফৰ দ নেক্সট 5 ইয়াৰ্ছ দে উড নীড দিয়াৰ এলায়েন্স পাৰ্টনাৰ্ছ এণ্ড দিছ এলায়েন্স পাৰ্টনাৰ্ছ নীড টু বি কেপ্ট হেপী। Two states that have been focused off is Andhra Pradesh and Bihar. After denying Bihar a special status, after denying Andhra Pradesh a special status, they've given funds. What is unfortunate, however, is that Maharashtra continues to be ignored by the center. ইপিনে বাজেটখনক নিৰাশাজনক আখ্যা আম আদমি পাৰ্টিৰ। দলটোৰ ৰাজ্যসভাৰ সাংসদ সঞ্জয় সিঙৰ মন্তব্য, দাম বৃদ্ধি, নিবনুৱা আৰু কৃষকৰ ক্ষেত্ৰত এই বাজেট ব্যৰ্থ।
इस देश के करोड़ों लोगों को उम्मीद थी कि महंगाई से आप राहत देंगे, डीजल पेट्रोल के टैक्स में कुछ आप छूट देंगे, वो आपने नहीं किया। वो वर्ग निराश हुआ है, महंगाई पर, बेरोजगारी पर, किसानी पर ये बजट पूरी तरीके से खामोश है। न्यूज डेस्क रिपोर्ट, द क्रॉस करंट।